জীৱনত সেই সকলে বেছি কান্দে যি দহজন নহয় এজনক বহুত বেছি ভাল পায়। মই তোমাক আগতেও ভাল পাইছিলোঁ, এতিয়াও ভাল পাওঁ আৰু সদায় ভাল পাই থাকিম। জানো তুমি যে মোক পাহৰি যাবা, কিন্তু এটা কথা মনত ৰাখিবা, এদিন নহয় এদিন তুমি মোক বহুত মিছ কৰিবা, কিন্তু তেতিয়া মই তোমাৰ ওচৰত উভতি নাহোঁ। আচলতে যিজন মানুহ অলপতে সুখী হয় তেওঁৰ কপালত সেই অলপ বস্তুটোৱে নাথাকে। মই জানি বুজি ভুল কৰিছিলোঁ, তোমাৰ মৰম লগা কথাবোৰক মই ভাল পোৱা বুলি ভাবি ল'লোঁ। আচলতে তোমাৰ জীৱনত কোন আছে সেইটো ইম্পৰ্টেণ্ট নহয়, জীৱনটোত শেষলৈকে কোন থাকে সেইটোহে ইম্পৰ্টেণ্ট।